কবি উজ্জ্বল পাওগামৰ কবিতা মই তোমাক পাহৰিব নোৱাৰো, তোমাক নাপালে সকলো ধ্বংস কৰিম, তোমাক নাপালে মই নিজকে শেষ কৰি দিম, তোমাক নাপালে মই তোমাৰ অপকাৰ কৰিম, মোৰ নহ'লে তুমি আন কাৰো হ'ব নোৱাৰা, এনে কোনো কথাই মই ভাবিব নোৱাৰো, এনে কোনো কামেই মই কৰিব নোৱাৰো, তুমি গুচি গ'লে মই চাই থাকিম, তুমি গুচি গ'লে মই উচুপি উঠিম, তুমি গুচি গ'লে মই পান কৰিম কেৱল যন্ত্ৰণা, হাঁহিৰ চুবুৰীত লুকুৱাম দুখ, মোৰ দুখত বৰষুণে নাকান্দে, মোৰ দুখত বতাহে উচুপি নুঠে, মোৰ দুখত গতিহীন নহয় নদী, মোৰ দুখত কেৱল মই ডুবি যাম, তোমাক বতৰা দিবলৈ মোৰ সুখৰ উৎসৱ নাই, তোমাক আমন্ত্ৰণ জনাবলৈ মোৰ সুখৰ উৎসৱ নাই, তোমাক সুখী কৰিবলৈ মোৰ সুখৰ উৎসৱ নাই, বহুদিনেই হ'ল মই সুখৰ সতে সহবাস কৰা নাই, সুখৰ বৰষুণত তুমি তিতি থকাটো বিচাৰোঁ, হাঁহিৰ সাগৰত তুমি ডুবি থকাটো বিচাৰোঁ, কাৰোবাক আপোন কৰি ল'বলৈ তুমি মোক পাহৰি যোৱাটো বিচাৰোঁ, তোমাৰ যাত্ৰাত মই বাধা নিদিওঁ, তোমাৰ ইচ্ছাত মই বাধা নিদিওঁ, তোমাৰ সুখত বাধা নহওঁ কোনোদিন।